হাই হ্যালো নমস্কার মই বন্ধুসকল মই ইউটিউব চ্যানেললৈ স্বাগতম জানালো আশা কৰো সকলো ভালে আছে আৰু আপোনালোকৰ আশীৰ্বাদত মই বৰ্তমান ভালে আছো যিহেতু বিহু বিহু বিহুতি বিহু আমাৰ তিনিটি কাতি বিহু কঙালী মাঘৰে বিহুতে আমি কৰো ধেমালি সেইটো কাৰণে বাঘৰ বিহু যিহেতু ভোগালী বিহু আৰু সেই ভোগৰ উৎসৱ সেইটো কাৰণে এনেকৈয়ে আমি মাঘৰ বিহুটো উদযাপন কৰিছোঁ এইফালে আমাৰ দেউতা একদম মানে গা চা ধুই ৰাতিপুৱাই মেজি চেজি জ্বলাই পূৰা ফুট চুট লৈ গোটেইজন আমাৰ পূজাৰী হৈ আছে আৰু এয়া হৈছে আমাৰ গুলু আমাৰ অৰ্থাৎ আমাৰ ঘৰৰ এজন সদস্য আৰু এইফালে মই আপোনালোকে সদায় মোক দেখিয়ে থাকে আৰু লগতে আমাৰ ঘৰতনো মেজিত কি কি কৰি আছে চক এয়া মেজিকাটোত বৰ্তমান বনাই আছে চাহ আৰু মোৰ মানুহজনী কি কৰিছে এইফালে আমাৰ দলাখনতেই ধুনীয়াকৈ চাহ খাবৰ কাৰণে ধুনীয়াকৈ পিঠা পনা ধুনীয়াকৈ সজাই পৰাই আনিছে আৰু এইফালে লগতে মানুহজনীৰ লগতে ল'ৰা পোৱালিটোও আমাৰ মোৰ লগত মোক মানে সেৱা কৰিছে আৰু আপোনালোকে দেখিবলৈ পাইছে যে এয়া দেউতাৰ লগত মানে ল'ৰাই পূৰা খেলা ধূলা কৰি আছে অৰ্থাৎ ককাক আৰু নাতিনীয়েক আৰু একদম মানে ধুনীয়াকৈ খেলা ধূলা কৰি আছে আৰু এইফালে চাহ বনি আছে আৰু লগতে নাৰিকলৰ লস্কা খাই আছে আমাৰ গুলুমুলু পোৱালিটোৱে আৰু ককাক আইতাকৰ মৰম সদায় চিৰযুগমীয়া আৰু সেইটো কাৰণে এতিয়া আইতাক ওচৰলৈ আইতাকৰ ওচৰলৈ গৈ ধুনীয়াকৈ আইতাকক চুমা এটা খাই দিছে আৰু কি কি কৰিছে সকলোখিনি দেখুৱাই দেখিম আপোনালোকে চাই থাকিব নাৰিকলৰ লস্কাটো আকৌ মুখলৈ লৈ গৈছে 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 আৰু লগতে মানুহজনীয়ে লৈ আনিছে পীৰাখন আৰু পীৰাখন আনি দি মাৰ ওচৰত বহাবলৈ বহিবলৈ পীৰাখন পাৰি মেলি দিছে আৰু লগতে আমি সকলোৱে মিলিজুলি একেলগে চাহকাপ খাইছোঁ সঁচাকৈ মানে মজা লাগিছে ইয়াৰ লগতে ময়ো চাহকাপ খাই লৈছোঁ আৰু এয়া চাওক আমাৰ সকলোখিনি ঘৰৰ সদস্য ওচৰ চুবুৰীয়া আহিছে আৰু লগতে পিঠা পনা দি চাহকাপ দিছে সঁচাকৈ মানে মজা লাগিছে আৰু লগতে আমাৰ প্ৰত্যেক বছৰ বুটমাহ দি থকা অভ্যাস আছে কাৰণে আমাৰ মাহে প্ৰত্যেকবাৰে মেজিকাটত বুটমাহ দিয়ে আৰু এইফালে দেখিছে খেলা ধূলা কৰি আছোঁ ল'ৰা পোৱালীৰ লগত আৰু আমাৰ গুলুমুলু পোৱালিটোৰ লগত এয়া দেখিছে তাৰমানে উৎপাত দেখিছে নাই এয়া চাওক নাচক কেনেকুৱা কৰিছে চাওক আপোনালোকে চাই লওক পূৰা তাৰমানে বেয়া বিৰাট আনন্দ আমাৰে আনন্দ নহয় মানে তাৰো আনন্দ সিও বুজি পায় যে বিহু মানেনো কি বিহু হৈছে আমাৰ জাতীয় উৎসৱ সেইটো কাৰণে এনেকৈ আমি খেলা ধূলা কৰি থাকোঁ ধেমালি ধুমালা কৰি থাকোঁ যিহেতু বন্ধ বাৰ আজি বহুদিনৰ মূৰত এনেকৈ ছুটি টুটি লৈ ঘৰখনৰ লগতে নিজক ব্যস্ততা কৰি তোলোঁ সঁচাকৈ ভাল লাগে আৰু চাই লওক আৰু ৰাইজ মানে সকলোৱে যদি ভাল পাইছে তেনেহ'লে লাইক কৰিব শ্বেয়াৰ কৰিব লগতে ছাবস্ক্ৰাইব এটা কৰি দিব যিহেতু জলপান মানে খুবেই প্ৰিয় যিহেতু সকলোৱে বিহুত মানে জলপান দিয়ে আৰু সেইটো কাৰণে মায়েও এনেকৈ ধুনীয়াকৈ জলপান এবাটি সজাই মেলি দিলে আৰু মই জলপান খাইছোঁ আৰু যদি ভাল লাগিলে ভিডিঅ'টো লাইক